হেল্ল' বন্ধুসকল, ৱেলকাম টু মাই চেনেল টিকেমষ্টি আসামিজ। চ' বন্ধুসকল, মই ত্ৰিদীপ কুমাৰ। চ' আজি আপোনালোকলৈ মাজলৈ লৈ আহিছোঁ মই দুটা নিউজ। যিটো নিউজ আপোনালোকৰ কাৰণে বা মোৰ কাৰণেও বহুত ইম্পৰ্টেণ্ট হয়। আৰু নিউজটো হ'ল যে SBI ডেবিট কাৰ্ড সম্পৰ্কে। এই ডেবিট কাৰ্ড SBI আপোনালোকৰ সকলোৰে থাকেই আজিকালি, প্ৰায় SBI একাউণ্ট থাকে, অৰ্থাৎ ষ্টেট বেংক অফ ইণ্ডিয়া। গতিকে এই নিউজটো শুনাৰ বহুত ইম্পৰ্টেণ্ট হয়। গতিকে ভিডিওটো পলম নকৰোঁ, যদি চেনেলটো ছাবস্ক্ৰাইব কৰা নাই মোৰ, প্লিজ ছাবস্ক্ৰাইব কৰি দিব, লগতে ঘণ্টা বটনটো দবাই দিব। চ' বন্ধুসকল, এতিয়া আৰম্ভ কৰোঁ। চ' আমাৰ ভাৰতবৰ্ষত প্ৰায় 130 কোটি মানুহ আছে, তাৰে প্ৰায় 98 কোটি হোৱা কি হৈছে, ATM কাৰ্ড আছে, অৰ্থাৎ ডেবিট কাৰ্ড আছে। আৰু সেই ডেবিট কাৰ্ডৰ কম্পেৰিজনত ক্ৰেডিট কাৰ্ড আছে মাত্ৰ 3 কোটি। গতিকে ডেবিট কাৰ্ডৰ সংখ্যা ইমানেই বৃদ্ধি হৈ গৈছে। ইয়াৰ কাৰণে আমাৰ SBI চেয়াৰমেন ৰজনীশ কুমাৰে সিদ্ধান্ত লৈছে যে 2019 চনৰ 1 ছেপ্টেম্বৰৰ পৰা প্ৰায় 5 বছৰ ডেবিট কাৰ্ডবোৰ আৰু বন্ধ কৰি দিব, প্ৰায় নতুনকৈ ডেবিট কাৰ্ড বনাব নোৱাৰে। আৰু ইয়াৰ কাৰণে ক্ৰেডিট কাৰ্ডৰ সংখ্যাটো বৃদ্ধি কৰিব, যিহেতু ক্ৰেডিট কাৰ্ড বহুত কম ডেবিট কাৰ্ডৰ তুলনাত, আৰু ক্ৰেডিট কাৰ্ডত বহুত ফিচাৰ্ছো বেছি থাকে। চ' আৰু ইয়াৰ কাৰণে কি কৰিব, SBI ইউনো এটা, ই SBIৰে এটা সেৱা, ইউনো সেৱা, যিটো সেৱাৰ দ্বাৰা আপোনালোকে কি কৰিব পাৰিব, আপোনালোকৰ ATM কাৰ্ডখন নোহোৱাকৈয়ে আপোনালোকে পইচা ট্ৰেঞ্চফাৰ কৰিব পাৰিব আপোনালোকৰ মোবাইল নম্বৰটোৰ দ্বাৰা। আপোনালোকে নতুনকৈ বা আপোনালোকে কেৰি কৰি নিব নালাগে ATM কাৰ্ডখন, মোবাইল নম্বৰটো মনত থাকিলেই হ'ব। চ' প্ৰায় 18 মাহৰ ভিতৰত এই কামটো কৰিব বুলি দিছে, নিউজত দিছে। আৰু তেওঁলোকে কৈছে যে প্ৰায় 1 মিলিয়ন ইউনো ছাৰ্ভিচ বঢ়াব। ইউনো 1 মিলিয়ন মানে কিমান, প্ৰায় 10 লাখ 18 মাহৰ ভিতৰত, এইটো টাৰ্গেট কৰা হৈছে। চ' যিটো এতিয়া ইউনো হ'ব, তেতিয়াতো আমাৰ বেছি সুবিধা হ'ব, এতিয়া কাৰ্ডখন লৈ যাব নালাগে। চ' এইটো এটা প্ৰথম নিউজ হয়। ছেকেণ্ড নিউজটো হ'ল যে আপোনালোকে যদি অনলাইন পে'মেণ্ট কৰে, অনলাইন বা অনলাইন আপোনালোকৰ যদি কিছুমান বস্তু কিনে, তাৰ কাৰণে যেতিয়া পে'মেণ্ট দিব লগা হয়, যদি 10,000ৰ ওপৰত হয় তেনেহ'লে আপোনালোকৰ OTP বিচাৰিব। OTP এইকাৰণে বিচাৰিব কাৰণ এইটো ছেফটিৰ কাৰণে হয়, কাৰণ এতিয়া এনেকুৱা হৈ পৰিছে যে OTPও মানুহে শ্বেয়াৰ কৰা হৈছে, OTP আৰু বেলেগে নি বহুত কেছ চলি আছে। চ' সেই কেছবোৰো এতিয়াও সমাধান হোৱা নাই, সেইকাৰণে কি কৰিছে, 10,000ৰ ওপৰত যদি আপোনালোকৰ কিবা বস্তু কিনে, অনলাইন পে'মেণ্ট কৰে, তেতিয়া 10,000ৰ ওপৰত নিলে OTP আপোনালোকে দিব লাগিব, OTP দ্বাৰা কৰিব লাগিব। আৰু এইটো কানাড়া বেংকত ইতিমধ্যে উপলব্ধ হৈছেই, চ' ষ্টেট বেংকতো কৰিব। চ' বন্ধুসকল, আশা কৰোঁ এই ভিডিঅ'টো আপোনালোকৰ ভাল লাগিল। চ' ভিডিঅ'টো শ্বেয়াৰ কৰি দিব আপোনালোকে, কাৰণ এইটো এটা বহুত ইম্পৰ্টেণ্ট নিউজ হয়। চ' 2019 চনৰ 1 ছেপ্টেম্বৰ তাৰিখৰ পৰা এইটো নিয়ম লাগু হ'ব। চ' আজিলৈ ইমানেই ভিডিঅ'টো, যদি ভাল লাগিল তেনেহ'লে প্লিজ লাইক কৰিব, কমেণ্ট কৰিব, লগতে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। চ' ধন্যবাদ।